বেৰৰ ফাকে ফাকে মকৰা জাল দিনতো লাও লাগে মূলাও লাগে জিকাও লাগে চব লাগে তাৰপিছত কি পাৰিলে বাকী ভিডিঅ' থাম্বনেইল আৰু প্ৰথম কথা গম পালে আজি ভিডিঅ'টো মানে কিহৰ ওপৰত হ'ব গৈ আছে তো দেৰি নকৰে আজি ভিডিঅ'টো আৰম্ভ কৰিব লাগে মানে আজি চিধা বাইকৰ পৰাই একদম পুৰা ষ্টাৰ্টিংটো দি দিছো আৰু প্ৰথম চলাবলৈ পুৰা একদম বম মানে বম লাগিছে কচোন মাংস ক'ত পাম এতিয়া কি ব্ৰইলাৰ ল'ম ন গাহৰি খাবলৈ পইচা নাই ব্ৰইলাৰে ল'ব লাগিব এখন ন গাইজ বহুত ওখ আছে একদম পুৰা হাইটত চলাই থকা গ'লে লাগে একদম মানে হাইট থকা মানুহে চলালে ভালে বাৰু মোৰ ভাগৰ হাইট আছে একো নাই পাঁচ ফুট ছয় ইঞ্চি পাঁচ ফুট পাৰে মানে পাঁচ ফুট পাঁচ ইঞ্চিটো দিগদাৰ হ'ব পাঁচ ফুট ছয় ইঞ্চি সাত ইঞ্চি হ'লে মানে বিন্দাচ ধৰি নাযায় ধৰি নাযায় এইকেইটা ধৰি নাযায় বিষ্ণু ব্লগ বুলি আছে মানে তামাম জম জম ভিডিঅ' দিছে মানে একদম পুৰা নেক্সট লেভেল আল্টি লেভেল একদম পুৰা পুৰা আৰু ভিডিঅ'টো প্ৰথম থকা চাই গম পালে আজি ভিডিঅ'টো মানে কেনেকুৱা জমনি হ'ব গৈ আছে তো অলপ স্কিপ নকৰাকৈ চাই থাকক শেষলৈকে জুইছো জ্বলাব লৈছে জয় হৰি বোলা ৰাম বোলা নেকি নিজান আপোনাৰ মই মামনি ভিডিঅ' কৰিলে জোকৰা পতা হৈছে হৈছে বেঙালী জিকা দিলে যেন এনেকুৱা দিনতো লাও লাগে মূলাও লাগে জিকাও লাগে চব লাগে তাৰপিছত কি পাৰিলে চাবা কৰো ৰে বেৰৰ ফাকে ফাকে মকৰা জাল তোমালৈ যদি আছে মৰম ৰিপ্লাই দিবা দিবা সোনকালে গৈ দেই উৰি যোৱা পখিলা আৰু
মনত পৰিব লাগিব ন আজি মানে পুৰা মানে সৰু হোৱা ইউটিউবাৰ পাৰ্টি বুলি কৈছে ন সৰু হোৱা ইউটিউবাৰ পাৰ্টি মানে এইবোৰ চব দেই মানে আমি কিটা বেছি ছাবস্ক্রাইবাৰ নাই ন আমি সৰু সৰু কোৱা গানটো কোৱা মোবাইল ফোনৰ হেং যিকেইটা ফোন চলাই আছে ডাইৰেক্ট হেং মাৰি কৈছো মোবাইল ফোনৰ হেং কম্পিউটাৰৰ হেং আমি পেনে পিন্ধো জিন্স পেণ্ট পিন্ধিলে ধুনীয়া লাগে মিনি স্কার্ট পিন্ধিলে মৰম লাগে পিন্ধিব লাগিব মুগা মেখেলা বিহু নাচিবলৈ আহিলে ভণ্টি এজনী ছাগলী এই ভণ্টি হাতোটা বেপাৰী এই ভণ্টি হাতোটা বেপাৰী আৰু এই ভণ্টি ছাগলী বাঢ়িছে দাম ভণ্টি এজনী ছোৱালী এই ভণ্টি হাতোটাক ভালে পায় এই ভণ্টি হাতোটাক ভালে পায় ভণ্টি মই কেনেকৈ পাম এই হৰি ৰাম কেনেকৈনো পাম তোমালোকৰ সময় খৰচ নকৰাই ভাল টেনচন বাঢ়ি যায় টেনচন বাঢ়ি যা বঢ়িয়া ৰে বাকী হেৰি পুৰা একদম পুৰা ভিডিঅ' বনাই আছে এই দমনি কৈ আছে আমি মানে আজি কি কি আনিছো মানে হেৰি কি ভাতটোতো আছে দেই তাৰপিছত এইপিনে আলু পুৰা আলু জলকীয়া একদম আন্ধাৰ আছে এইপিনে একদম পুৰা আলু জলকীয়া ধনিয়া এইবোৰ পিঁয়াজ পাত্তা মছলা আৰু এইবোৰ ব্ৰইলাৰ ধনী দুখীয়া কোনে নাই ধুনীয়া অ' বঢ়িয়া মেইন মানুহটো মানে জমনি হোৱা মেইন মানুহটো এইটো আমাৰ মেইন মালটো এইটো মানে আজি জমনি হোৱা মানে পুৰা একদম পুৰা এইটো আকৌ গালোঁ নেকি ঐ তোমাৰ এই একদম সেইটো চাইডে চোৱাচোন কিবা বৰ ধুনীয়া ধুনীয়া কিবা দেখিছো মই মাতা আকৌ মাতা হেৰি কিজনী মাতা ক'লে ছোৱালী জোকাইছো বুলি নক'ব দেই আমি মানে ফুৰি হৈছো গুৰি আহিছিলে ভাল যে আহি গ'ল গাইজ এইপিনে মানে বিষ্ণু এতিয়া একদম পুৰা ভাজিছে যে বনাব আজি মানে আমাৰ ৰান্ধনি চব ই হা পাতিয়া ই মানে পুৰা জমনি কৰি আছে আজি ই মানে হেৰি ভাজিছে যে বনাব বাকী এইখিনি ভাত চক ভাত বনিলে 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 মই ৰ মই ভাবিছিলোঁ দেই এনে এইফালে আছে খালী চৌটো আছে ইয়াত মই ইয়াক এই যেতিয়া ভাত বনিলে বুলি ক'ব মই দাঙি দিম ভাত চাত নাই এনেই বনোৱা হ'ব বুলি ভাবিছিলোঁ ৰান্ধনি কামাল আহিব আজি তেল দিয়া আছে আগতে এইপিনে পুৰা তেল গৰম গৰম হৈ গৈছে আৰু ধুনীয়াকে জুই একদম পুৰা জ্বলি আছে তেল চেল পুৰা গৰম হৈ গৈছে এটা হাৰিব এটা হাৰিব এটা হাৰিব হেতা আছিলে নহয় দেখিলে নে আমাৰ ৰান্ধনি ক'ৰ
বেছি পাতলি কমৰ বেছি কমৰটো খুৱাই যায় এইপিনে এতিয়া মাংস দিয়া হৈ গৈছে আকৌ হেৰি পাতলি কামৰ খবৰ আছেই নহয় নজৰিয়া বলে হাই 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 এটা বাগৰি তো এনেকে মানে একদম পুরা ফুটি ফাটার মাজন মানে পুরো আজি ভিডিওটা বনি গই থাকিব দিল্লা পেটলে যাও বলে বিলাহি গুটা গুটা আমার মানে জোর হলো বিলাহি গুটা যায় মানে জোর হলো মানে এটা আমার কি বলি কয় স্পেশাল কি ডিশ এটা এটা মানে আমার আমার মানে স্পেশাল মানে ডিশ মানে এটা দেই গুটা বিলাহি জোর হলো যাবই মানে মানুষ আসুন তিনটা মানুষ আসুন চারটা বিলাহি আসুন কিছু বিলাহি আছে চারটা এটা কেহি খাবো গো মানুহ আছো তিনিটা বিলাহী আছে চাৰিটা পাতলি কামাৰ নাজি বেলি ডান্স মানে ক'ৰবাত ই বেলি ডান্স শিকি আহিলে নেকি কেহিৰে আজি পুৰা দিছে মানে আজি মানে পুৰা লোকেশ্যনটো হৈছে আমাৰ ঘৰৰ পিছপিনে মানে আজি পথাৰ পিছপিনে আছে ন লোকেশ্যন তো আজি আজি পথাৰ বেছি দূৰ যোৱা নাই ইয়াতে আছো মানে বাকী যে মই ষ্টাৰ্টিঙতে যে বাইকত গৈছিলোঁ নে বাইকখন মানে ইয়াৰ হয় হা দাদা আপুনি কি কৈছে কি কৈছে বিলাহী মাৰো দাদা জুলালে জুলালে চাই নিছে চেপি নেকি জুই মানে পৰিব জুইত পৰিব চৌক ইয়াৰ পানী ঢালে ষ্টাইল চাওকচোন বহুত কোমল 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 গানটো গোৱা কৰিবা এইখনে ওলাই ভাল লাগে এইটো অলপ মানে মই নৰ্মেলি গৈছো হ'ব পাৰোঁ ফূৰ্তি ফাটা কৰোঁ ধেমেলি কৰোঁ কিন্তু সেনেকুৱা বেয়া ভিতৰত লোৱা নহয় দেই বেয়া কথা কোৱা বেয়া ক্ষেত্ৰত যোৱা মানে মানুহটো আছে মোৰ নামটো বিষ্ণু জানেই আৰু মানে মই বহুত ফূৰ্তি থাকোঁ আজিলৈকে দুখত থাকিব নিবিচাৰোঁ কাৰণ দুদিনীয়া জীৱন কাৰ কেতিয়া কি হ'ব আজি খাইছোঁ কালি এদিন আহি গ'ল এটা ৰ'দটো পৰা দেখিব নাই আপোনালোকে এইটো চাইডে ঘূৰা এইটো চাইডে আমাৰ এইটো খানা চানা চব হৈ গ'ল মানে ভাত চাত বনোৱা হৈ গ'ল এইপিনে পুৰা মাংস পুৰা লৈ লৈছোঁ আৰু মই জলকীয়া চলিকা ধনিয়া চনিয়া ধেৰ যিকেইখন লৈ লৈছোঁ মানে এইপিনে এই দবালেই এইপিনে আহিতো ক'বই নালাগে একদম পুৰা বিলাহী মাৰিছে এইপিনে নতুন পাটনাটো আহি গ'লতো ই খালি চবৰকে আৰামছে ই পাইছে ফ্ৰী খানা এইপিনে খাই দেখুৱা কৰিবা কেনেকুৱা লাগিছে নিজে বনোৱা ন সিহঁতকো দেখাই থাকিবলৈ নহ'ব সিহঁতিতো খাই আছে পুৰা বিনাচ মই অকল ভিডিঅ' কৰি থাকিলে নহ'ব নহয় মই খাব লাগিব সেইটো হওক চক মানে পুৰা মজা বিউটিফুল চব পিন্ধাব লাগিছোঁ ন মজা মজা আহিবি বেয়া ৰখত থাকিব কচোন সঁচাকে তামাম কচোন নহয় ক'বই নালাগে
বিষ্ণু ব্লগ বুলি ইউটিউবতো চাবচোন, কমেন্ট এটা দি দিব, ইয়াক নাম্বাৰ চাম্বাৰ চিটাই দিব, হয়নে? নাম্বাৰ দিবি নে? দিম দিম দিম, খালি ধুনীয়া হ'লে মানে মানে যোন যোনে আহিব নে বিয়া সুখত আহিব, কি ধুনীয়া টেষ্টিকে খাম আছে নে? এতিয়া আমি মই অলপ খাই লওঁ, খাই পিনি লৈছোঁ দেই, মানে এনেকে ভিডিঅ' বনাই কিনে নহ'ব, মানে খাব লাগিব, আজি খোৱা চোৱা দেখাই থাকক দেই, অলৰেডি ভিডিঅ'টো মানে বহুত দীঘল হৈ গৈছে। কিবা কৈছে কৈছে এদিন বান্দৰীও সুন্দৰী হয়, তোক খাই লওঁ ফাৰ্ষ্ট, ফটা কাপোৰ খন চিলাই দিলে একদম ধুনীয়া হৈ যায় আকৌ দেই, বাকী এতিয়া খাই লওঁ, তাৰপিছত দেখাই আছো, মানে খাই পিনি লগ কৰি আছো। গাইজ এতিয়া মানে আমাৰ খাই বৈ পিনি পুৰা চফা হৈ গ'ল হা, এতিয়া এইবোৰ চব এই বাচি যোৱাখিনি আৰু, এই গাহৰি কাটি লৈ গৈছোঁ, গাহৰি চাহৰি আছে যে, বা ই পুৰা নাচি থাকিব এতিয়া, বেছিকৈ খাই ল'লোঁ হ'বলা, একদম পুৰা উগাই আছে। তো গাইজ যদি ভিডিঅ' চাই ভাল পাই লাইক কৰিবা, কমেণ্ট কৰিবা, শ্বেয়াৰ কৰিবা, চেনেলটো বঢ়িব, ছাবস্ক্ৰাইব কৰিবা, আৰু নতুন থাকিলে বেলেগ ডবাই ছাবস্ক্ৰাইব কৰিবা, বাকী পিন্ধিব বাই, অঁ ইয়াতো লিংক দিয়াও থাকিব, ইয়াৰ থাকিব, ইয়াৰো গম পাইছে ক'ত গ'লো, ইয়াতো গম পাইছে লিংক, ইয়াৰ থাকিব, ইয়াত বিষ্ণু ব্লগ বুলি আছে, মই লিংকো দি দিম, বাকী ভিডিঅ'টো এণ্ডিং কৰোঁ ন এতিয়া, চব পিনে এবাৰ একদম পুৰা 360 তেন্তে, বাই বাই।